নমস্কাৰ জ্ঞান বিকাশ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'ত আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিব ওলাইছো বাইবেক অফ শেয়াৰৰ ওপৰত। আশা কৰো এই ভিডিঅ'টোৰ পৰা আপোনালোকে অলপ শিকিবলৈ পাব। আৰু যদি ভিডিঅ'টো ভাল পায় ভিডিঅ'টো লাইক কৰিব, শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। পোনপ্ৰথমতে আমি আলোচনা কৰিব ওলাইছো মিনিং অফ বাইবেক অফ শেয়াৰ। সো বাইবেক শব্দৰ অৰ্থটো আমি কি গম পাওঁ? বাইবেক শব্দৰ অৰ্থটো হৈছে আকৌ কিনা। So buyback means the repurchase of its own share by the company. যেতিয়া কোম্পানি শেয়ার ইস্যু করে, কিহৰ কাৰণে শেয়ার ইস্যু করে? কোম্পানিৰ ফান্ড রেজ কৰাৰ কাৰণে। তো কোম্পানিৰ ফান্ড একবাৰ শেয়ার ইস্যু কৰি পেলাই কোম্পানি নিজৰ ফান্ডটো যেতিয়া রেজ কৰে, ফান্ডটো বঢ়াই লয়, কিছুদিন পিছত যদি কোম্পানি ভাবে যে আমাৰ তাতে সাফিসিয়েন্ট ক্যাশ আছে, এট দ্যাট টাইম কোম্পানি কি কৰিব পাৰে? আকৌ নিজৰ শেয়ারটো যোনবোৰ বাহিৰত আছে সেই শেয়ারবোৰ আকৌ কোম্পানি কিনি ল'ব পাৰে। আৰু হেতুকে কি কোৱা হৈছে? Buyback of share বুলি কোৱা হৈছে। সেই কাৰণে কৈছে buyback means repurchase its own shares by the company. When a company has substantial cash resource, it may like to buy its own share from the market, particularly when the prevailing rate of its shares in the market is much lower than the book value or what the company perceives to be true. This is known as buyback of share. ইয়াতে কৈছে যে buyback of share কেতিয়া কোম্পানি প্ৰিফাৰ কৰে? যেতিয়া কোম্পানি চায় যে কোম্পানিৰ যোনটো শেয়াৰ বাহিৰত আছে, যোনটো শেয়াৰ মানে শেয়াৰ হোল্ডাৰত তাতে আছে, সেই শেয়াৰবোৰ কি আছে? শেয়াৰবোৰৰ মাৰ্কেট প্ৰাইচটো আজিৰ ডেটত কি আছে? কম আছে, বুক ভ্যালুতকৈ কম আছে। তেনে ক্ষেত্ৰত কোম্পানি সেই শেয়াৰটো কিনি ল'ব পাৰে। আৰু কৈছে কেতিয়াবা কোম্পানি পারচেজ টু বি ট্ৰু। পারচেজ টু বি ট্ৰু মানে কোম্পানি চাই আছে যদিও আজি আমাৰ বুক ভ্যালু 10 টকা আছে আৰু শেয়াৰত মাৰ্কেটত শেয়াৰৰ ভ্যালুও 10 টকা আছে, তেনে ক্ষেত্ৰত কোম্পানি কি ভাবে? যদি ভৱিষ্যতত গৈ শেয়াৰৰ দাম বাঢ়ে, কোম্পানি উইল বি প্ৰফিটেবল ন। সো এট দ্যাট টাইম কোম্পানি কি কৰিব পাৰে? নিজৰ শেয়াৰটো আকৌ ঘূৰাই লৈ আনিব পাৰে। নেক্সটত কৈছে অবজেক্টিভস এণ্ড পারপাস অফ বাইবেক অফ শেয়ার। তো অবজেক্টিভ কি, রিজন কি, পারপাসটো কি? তো প্ৰথমতে আছে টু ইনক্রিজ প্রমোটার্স শেয়ার হোল্ডিং। প্রমোটার শেয়ার হোল্ডিং মানে কোম্পানিৰ যোনবোৰ প্ৰমোটাৰ, সেই প্ৰমোটাৰৰ তাতে যেতিয়া শেয়াৰবোৰ আকৌ ঘূৰি আহিব, প্ৰমোটাৰৰ কি হয়? শেয়াৰ হোল্ডিংটো বেছি হ'ব। নেক্সটত আছে টু ইনক্রিজ আর্নিং পার শেয়ার এণ্ড ৰিটাৰ্ণ অন ইকুইটি। আর্নিং পার শেয়ার এণ্ড ৰিটাৰ্ণ অন ইকুইটিৰ অৰ্থটো কৈছে যে কোম্পানি তাতে যেতিয়া শেয়াৰবোৰ থাকিব বা শেয়াৰবোৰ কোম্পানি যেতিয়া আকৌ কিনি লৈ আহিব, তেনেহ'লে কোম্পানি বেলেগক ডিভিডেন্ড দিব কোনো দৰকাৰ নপৰে, কোম্পানিৰ ডিভিডেন্ডটো কোম্পানিতে থাকিব। সেইকাৰণে কৈছে ৰিটাৰ্ণ অন ইকুইটি, মানে কোম্পানিৰ যোনটো ইকুইটিৰ এগেইনষ্টত ৰিটাৰ্ণ সেইটো কোম্পানিৰ ভিতৰতে থাকিব। নেক্সট আছে ৰেচনেলাইজ দ্য কেপিটেল ষ্ট্ৰাকচাৰ বাই ৰাইটিং অফ capital not represented by the available asset. Rationalize the capital structure by writing of the capital. তাৰ মানে কৈছে কোম্পানি যেতিয়া শেয়াৰ ইস্যু কৰি থাকিব, কোম্পানিৰ ক্যাপিটালটো ৰেজ হৈ থাকে ন। যেতিয়া কোম্পানি আকৌ এই শেয়াৰটো কিনি লৈ আহিব, কোম্পানিৰ তাতে হোল্ডিংটো আহিব, তেতিয়া কোম্পানিৰ এই ক্যাপিটাল ষ্ট্ৰাকচাৰত কি হ'ব? সলনি হ'ব। নেক্সট আছে টু সাপোর্ট the market of the shares of the company during the period of temporary weekends to utilize the surplus cash not required by the business. কোম্পানি যদি কিছুমান এক্সেস ক্যাশ থাকে, এই এক্সেস ক্যাশ বিলাক কোম্পানি এতিয়া ধৰক কোনো পারপাসত ইউজ কৰিব নোৱাৰে, তেনে ক্ষেত্ৰত কোম্পানি সেই ক্যাশবোৰ কি কৰিব পাৰে? নিজৰ শেয়াৰটো আকৌ ঘূৰাই আনিবলৈ ইউজ কৰিব পাৰে। টু প্ৰিভেন্ট hostile takeover bids. নেক্সটত আছে advantages of buyback. তো advantages of buyback এর ভিতৰত প্ৰথম পইণ্টত আছে a company with excess cash balance which cannot be profitably employed may get rid of by shorting it buyback and restructure of capital structure. যদি কোম্পানিৰ তাতে excess cash আছে, সেই excess cashটো কোম্পানি কি কৰিব পাৰে? বাইবেকৰ ক্ষেত্ৰত ইউজ কৰিব পাৰে। নেক্সটত আছে free reserve which are utilized for buyback instead of dividend enhance the value of company shares and improve the earning per share. কৈছে যদি ফ্ৰী ৰিজাৰ্ভ মানে জেনাৰেল ৰিজাৰ্ভ আছে, সেই জেনাৰেল ৰিজাৰ্ভটো কোম্পানি কি কৰিব পাৰে? বাইবেকৰ ক্ষেত্ৰত ইউজ কৰিব পাৰে ডিভিডেন্ডৰ হলনিত। তেনে ক্ষেত্ৰত কি হয়? কোম্পানিৰ শেয়াৰৰ যোনটো ভ্যালু আছে সেই ভ্যালুটো ইনক্রিজ হয় আৰু কোম্পানিৰ আর্নিংটো কি হয়? কোম্পানিৰ তাতে ৰৈ যায়। নেক্সট আছে সারপ্লাস ক্যাশ মে ইউটিলাইজ বাই কোম্পানি ফর বাইব্যাক এন্ড অ্যাভয়েড পেমেন্ট অফ ডিভিডেন্ড ট্যাক্স। যদি কোম্পানিৰ তাতে এক্সেস পইচা আছে আৰু কোম্পানি সেই পইচাটো কি হয়? এজ এ ডিভিডেন্ড হিচাপে দি আছে, তেনেহ'লে তাৰ ওপৰত কোম্পানি কি ডিভিডেন্ড ট্যাক্স পেমেন্ট কৰিব লাগে। কিন্তু কোম্পানি যেতিয়া সেই পইচাখিনি নিজৰ শেয়াৰটো আকৌ কিনাৰ কাৰণে ইউজ কৰে, তেনেহ'লে কোম্পানি সেই ডিভিডেন্ড ট্যাক্সৰ পৰা
মানে কি পায় ৰেহাই পায় Next is a buyback may be used as a weapon to prevent any undesirable takeover of the company by the undesirable person. আমি কি জানো যার তাতে বেশিরভাগ শেয়ার থাকিব মোর দেন 50% 51% শেয়ার যার তাতে থাকিব সেই কোম্পানিটো কি হয় হোল্ডিং কোম্পানি হৈ যায় তেনে ক্ষেত্ৰত কি আছে কোম্পানিৰ যদি শেয়াৰবোৰ বাহিৰত আছে আৰু কোনোবাই মানুহ যদি গোটেইবোৰ শেয়াৰ কোম্পানিৰ কিনিব চেষ্টা কৰে তেনে ক্ষেত্ৰত সেই মানুহজনে কোম্পানিৰ কি হ'ব বোৰ্ড অফ ডাইৰেক্টৰছৰ এজন পাৰ্ট হৈ যাব বা সিইও হ'ব তেনে ক্ষেত্ৰত কোম্পানিৰ এই ভয়টো ৰৈ যায় সেই কাৰণে কোম্পানি যিখিনি পাৰে নিজৰ তাতে মোৰ দেন 51% শেয়াৰটো নিজৰ তাতে ৰাখাৰ চেষ্টা কৰে Next is a buyback provides a capital appreciation to investors which may otherwise be not available. Koise buyback provides capital appreciation to investors. ठीक है which may otherwise not be available. So next होता है disadvantage of buyback of share. प्रथम पॉइंट होता है buyback of share creates shortage of shares in the market. হয়নে আমি যেতিয়া শেয়ার চাও এখন কোম্পানির 100 শেয়ার বাহিৰত আছে কোম্পানি তাৰ পৰা যদি 40টা শেয়ার নিজে কিনি লৈ আহিল তো বাহিৰত কোম্পানিৰ নাম্বাৰ অফ শেয়াৰ টো কমি গল নেক্সট আছে ইউটিলাইজেশন অফ ক্যাশ ইন বাইব্যাক অফ শেয়ার may limit the scope of expansion যেতিয়া আমি ক্যাশবোৰ অকল বাইব্যাকৰ কাৰণে ইউজ কৰি থাকিম তেনে ক্ষেত্ৰত কোম্পানিৰ কি হয় যোনটো এক্সপানশন প্ৰসেস কোম্পানি সেই এক্সপানশন প্ৰসেসৰ ক্ষেত্ৰত কোম্পানি ক্যাশটো ইউজ কৰিব নোৱাৰিব আৰু হেতু কোম্পানিৰ এক্সপানশনত প্ৰবলেম হ'ব পাৰে Next is instead of buyback of its own share, company can use cash in buying the shares of another company which are available at much discounted price. Company কেতিয়াবা নিজৰ শেয়াৰ কিনাৰ এগেইনষ্টত বা নিজৰ শেয়াৰ কিনাৰ হলনিত কোম্পানি যেতিয়া বেলেগৰ শেয়াৰ কিনিব তেনে ক্ষেত্ৰত কোম্পানি তো নিজৰ প্ৰফিটটো কৰিয়ে আছে বেলেগ কোম্পানি যেতিয়া প্ৰফিট আৰ্ন কৰিব কোম্পানি সেই কোম্পানিৰ কি পাব ডিভিডেন্ড পাই থাকিব নেক্সট আছে Buyback of shares makes no difference to the shareholders whether the company's return cash in form of increased dividend or buyback of repurchase. ইয়াতে কৈছে যে কোম্পানি যেতিয়া নিজৰ শেয়াৰখন আকৌ কিনি লৈ আহিব শেয়াৰ বিলাক তেনে ক্ষেত্ৰত এটো কোনো ডিফাৰেন্স ক্ৰিয়েট নকৰে যে কোম্পানি সেই শেয়াৰ হোল্ডাৰ বিলাকক ডিভিডেন্ড দি আছে না সেই শেয়াৰ হোল্ডাৰৰ পৰা আকৌ কি শেয়াৰ কিনি আনি আছে লং টার্ম কেছত বাইব্যাক টু ইফেক্টিভ হয় কিন্তু শর্ট টার্ম কেছত কি হয় বাইব্যাক টু ইফেক্টিভ নহয় নেক্সট আছে প্রভিজনস তো কিছুমান প্রভিজনস আছে আন্ডার দ্য কোম্পানিজ অ্যাক্ট 2013 আৰু সেকশন কিমানত আছে 68 ত এই প্রভিজনস বোৰ লিখা আছে তো প্ৰথম প্রভিজন আছে এ কোম্পানি ক্যান বাই ব্যাক ইটস শেয়ারস অন দ্য ফলোইং রিসোর্সেস প্রথম রিসোর্স কি ফ্রি রিজার্ভ মানে জেনারেল রিজার্ভৰ পৰা কোম্পানি কি কৰিব পাৰে বাইব্যাক মানে শেয়ার আকৌ কিনিব পাৰে নেক্সট আছে সিকিউরিটিজ প্রিমিয়াম আৰু লাস্টত আছে প্রসিড এনি শেয়ারস অর স্পেসিফিক সিকিউরিটিজ কোম্পানি শেয়ার কিনাৰ কাৰণে কি লাগিব ব্যালেন্স শীট লাগিব কোম্পানিৰ ফান্ড লাগিব আৰু এই ফান্ডটো কোৰ পৰা পাব পাৰে ফ্রি রিজার্ভ মানে জেনারেল রিজার্ভৰ পৰা সিকিউরিটিজ প্রিমিয়াম পৰা আৰু প্রসিড অফ এনি শেয়ারস অর এনি স্পেসিফিক যদি টকাৰ কম পৰি আছে সাপোজ ইকুইটি শেয়ার কিনিব তেনে ক্ষেত্ৰত কোম্পানি ফ্রেশ প্রিফারেন্স শেয়ার বাহিৰত ইস্যু কৰিব পাৰে আৰু তাৰ এগেইনষ্টত কি পাব কোম্পানি যিখিনি পইচা পাব সেই পইচাখিনি কোম্পানি বাইব্যাকৰ ক্ষেত্ৰত ইউজ কৰিব পাৰে বা কোম্পানি যদি ইকুইটি শেয়ার ইস্যু কিনিব খুজিছে তেনে ক্ষেত্ৰত কোম্পানি বাহিৰত ডিবেঞ্চাৰ ইস্যু কৰিব পাৰিব আৰু ডিবেঞ্চাৰৰ যিখিনি ইস্যু কৰি পাৰে যিখিনি পইচা পাব কোম্পানি সেই পইচাটো কোম্পানি কি কৰিব পাৰিব বাইব্যাকৰ ক্ষেত্ৰত ইউজ কৰিব পাৰিব নেক্সট পইণ্টত আছে নো কোম্পানি shall purchase its own shares or other specified securities under subclause 1 unless কৈছে কোনো কোম্পানি কি কৰিব নোৱাৰিব কোনো কোম্পানি shall purchase its own shares বা other specified securities unless subsection 1 কি আছে buyback of share is authorized by the article of association article of association দ্বাৰা এটো অথৰাইজ হ'ব লাগিব স্পেশাল রেজুলেশন has been passed in the general meeting on special resolution pass কৰিব লাগিব for buyback can be made by the board resolution if the quantity of the buyback is or less than the 10% of the paid up and free reserve যিখিনি পইচা আমাৰ তাতে আছে সেইখিনি পইচা আৰু আমাৰ যোনটো ৰিজাৰ্ভ আছে সেই ৰিজাৰ্ভৰ টোটাল কৰাৰ পিছত যোনখিনি ভ্যালু হ'ব তাৰ 10% পইচা আমি বাইব্যাকৰ ক্ষেত্ৰত কি কৰিব পাৰিম ইউজ কৰিব পাৰিম next is a buyback is of less than 25% of the total paid up and free reserve of the company and that buyback of equity share in any financial year exceed 25% of the total paid up share capital তো ইয়াতে পার্সেন্টেজ টু কেতিয়াবা পৰীক্ষাত আহে কিমান পার্সেন্টৰ কথা কৈছে ইয়াতে 25%ৰ কথা কৈছে নেক্সট আছে
the ratio of debt owned by the company is not more than the twice of the capital and free reserve after such buyback. The shares the shares to be bought must be fully paid up share. Buyback কি হ'ব লাগিব fully paid up share হে কিনিব পাৰিব ধৰক 10 টকা শেয়াৰ 7 টকায় পেড কৰিছে 3 টকা এতিয়া ডিউ আছে তেনে ক্ষেত্ৰত বাইবেক নহয় Buyback of listed shares should be in accordance with the regulation made by the SEBI. SEBI দিয়া regulation মতে কৰিব লাগিব Buyback must be completed within 12 months from the date of passing the special resolution যোনটো আমি resolution লৈছিলো buyback কৰাৰ কাৰণে তাৰ পৰা 12 মাহৰ ভিতৰতে এই buybackৰ processটো complete হ'ব লাগিব Buyback may be from the existing shareholder or security holder from the open market or by purchasing the securities issued to the employees of the company pursuant to a scheme of stock option or sweet equity বাইবেক আমি কি কয় এক্সিস্টিং শেয়াৰ হোল্ডাৰৰ পৰা ল'ব পাৰো বা ওপেন মাৰ্কেটৰ পৰা ল'ব পাৰো বা আমাৰ যোনটো এমপ্লয়ি বিলাকক আমি শেয়াৰ ইস্যু কৰিছিলো কোনো অফাৰ হিচাপে যেনে ডিসকাউন্টত দিছিলো যাক সুইট ইকুইটি শেয়াৰ বুলি কোৱা হয় সেইবোৰ আমি বাইবেক কৰিব পাৰো তাৰ পিছত আছে বিফৰ বাইবেক এ কোম্পানী মাস্ট ফাইল এ ৰেজিষ্টাৰ উইথ সেবিত এটা মানে ৰেজিষ্টাৰ কৰিব লাগিব এ ডিক্লাৰেশন অফ দা সলভেন্সি সাইন বাই দা এট লিস্ট 2 ডাইৰেক্টৰ্স অফ দা কোম্পানী one of whom shall be managing director. A company after buyback shall not make further issue of the same kind of share or other securities. Company একবার share কিনি লোৱাৰ পিছত হেই একে ধৰণৰ share কি securities কি মার্কেটত ইস্যু কৰিব নোৱাৰে a company shall after the completion of buyback under section file a register and the security exchange board return containing such particulars relating to buyback within 30 days of such completion 30 দিনৰ ভিতৰত কিনাৰ পিছত 30 দিনৰ ভিতৰত আকৌ সেবিৰ তাতে ইনফৰমেশনটো পঠাব লাগিব ঠিক আছে নেক্সট পইণ্টত আছে ডিসক্লোজার ৰিকুয়াৰমেন্ট ৰিলেটিং টু buyback of shares তো প্ৰথমত আছে date of the board of meeting at which proposal of buyback was approved কোন তাৰিখত এই মিটিংটো হৈছিল আৰু প্ৰপোজালটো লোৱা হৈছিল the objective of the buyback কৰাৰ উদ্দেশ্যবোৰ কি কি class of shares on another securities company যোনটো কিনিব খুজিছে হেইটো কি ধৰণৰ শেয়াৰ বা কি ধৰণৰ সিকিউৰিটি number of securities that the company proposed to buyback company যিখিনি সিকিউৰিটি কিনিব খুজিছে কিমান টাক সিকিউৰিটি কোম্পানী আকৌ কিনি লব খুজিছে methods adopted for buyback কি দৰে কৰিব কোন পদ্ধতিত কৰিব the price at which buyback of share or another security shall be made কিমান দামত হেতু আকৌ কিনি আছে basis of arriving the buyback price কি বেসিসত কিনি টকাত মানে পারচেজ কৰি আছে the maximum amount to be paid to the buyback and the sources of fund কিমান খিনি পইচা দিব আৰু কোৰ পৰা ফান্ডটো ইউজ কৰা হ'ব আৰু লাষ্টত আছে the time limit for the completion of buyback কিমান সময়ৰ ভিতৰত কমপ্লিট কৰিব এই buyback processটো Next আছে prohibition for buyback in certain circumstances এটো কোম্পানী সেকশন কিমানত আছে 70 ত উল্লেখ কৰা আছে কোম্পানী কোন ক্ষেত্ৰত বাইবেক কৰিব নোৱাৰে প্ৰথম কথা হৈছে no company shall directly or indirectly purchase own share or other specified securities through any subsidiary company নিজৰ কোনো subsidiary company দ্বাৰা কিনিব নোৱাৰে through any investment company আৰু কোনো investment company দ্বাৰা কিনিব নোৱাৰে ডাইৰেক্ট কিনিব লাগিব If default is made by the company, the repayment of deposit accepted either before or after the commencement of the act, interest payment thereon, redemption of debenture and preference share, or repayment of dividend to any shareholder, or repayment of any term loan or interest pay thereon or to any financial institution of the banking company. যদি কোম্পানী আগতিয়াকে কোনো ডিফল্ট হৈছে মানে পেমেন্ট কৰিব পাৰা নাই ধৰক ডিবেঞ্চাৰৰ ইন্টারেস্টটো হক প্রিফারেন্স শেয়াৰৰ ডিভিডেন্ড হক বা এনি লোন হক বা এনি লোনৰ ইন্টারেস্ট হক এইবোৰ যদি পেমেন্ট কৰিব পাৰা নাই তাতে ডিফল্ট হৈ আছে তেনে ক্ষেত্ৰত সেই কোম্পানীবোৰে কি কৰিব পাৰিব বাইবেক কৰিব নোৱাৰিব শেয়াৰ আকৌ কিনিব নোৱাৰিব নেক্সটত আছে ইম্পৰ্টেন্ট পইণ্ট যোনটো পৰীক্ষাত আহি থাকে এটো হৈছে সেবি গাইডলাইনস ৰিগাৰ্ডিং দা বাইবেক অফ শেয়াৰস সো সেবি কি কৈছে প্ৰথমতে মোডস অফ বাইবেক তো modes of buyback er bhitor আছে from the existing security holder on a proportionate basis from the open market or odd lots that is to say that where the lot of securities of a public whose shares is listed on a recognized stock exchange are by purchasing the securities issued to the employees next to the say
When a company propose to buy back its own share, it shall after passing a special resolution pass করার পিছতে buyback কৰিব লাগিব আৰু এই resolutionৰ কথাখিনি at least one English national daily paperত one Hindi national daily paper আৰু regional paperত এই কথাখিনি উল্লেখ কৰিব লাগিব next আছে the letter of office shall be dispatched not early 21 days from the submission of draft SEBI through the members bank next আছে a company cannot buy back shares from any person through negotiation deals, through spot transaction, any private arrangement, price at which shares are shall be bought has to be determined by the shareholders. Buyback offer shall remain open for not less than 15 days, not more than 30 days. তাৰপিছত আছে escrow account, a company shall as and by way of security performance to its obligation on or before opening the offer to the repurchase deposit an escrow account একটা account খুলিব লাগিব আৰু যিখিনি পইচা আমি কিনিব খুজিছো সেই পইচাখিনি ক'ত ৰাখিব লাগিব escrow accountত জমা কৰিব লাগিব আৰু আজি লাষ্ট টপিকটো হৈছে procedure for buyback of share buyback share কৰাৰ procedure কি when a company propose to buy back its shares it shall after passing the board of resolution a public announcement at least one English national daily one Hindi national daily আৰু এটা regional paper দিব লাগিব the public announcement shall specify a date shall be specific date for the purpose of determining the names of the shareholders to whom the letter has been sent কার পৰা আমি এটো কিনিম তাৰ লৈকে আমি লেটাৰটো পঠাব লাগিব a public notice shall be given containing and discloses specified schedule SEBI guide rules and regulation schedule 1 গোটেইখিনি কথা মানি চলিব লাগিব a draft letter of offer shall be filed SEBI through a merchant banker a copy of the board of resolution authorized by the buyback shall be filed SEBI জমা দিব লাগিব the date of opening offer shall not be less than 7 days or 30 days the buyback offer shall remain open for a period of not less than 15 days not more than 30 days a company opting for buyback through the public offer and tender shall open an escrow account company কি এটা escrow account খুলিব লাগিব আশা কৰো বাইবেকৰ এইখিনি থিওৰিবোৰ আপোনালোকে অলপ বুজিবলৈ পাইছে যদি ভিডিওটো আপোনালোকৰ ভাল লাগিছে তেনহলে ভিডিওটো লাইক কৰিব শেয়াৰ কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব থ্যাংক ইউ